এয়া আকাশবাণী গুৱাহাটীৰ FM মহাবাহু সংবাদ চলন্তিকা। নমস্কাৰ শ্ৰোতাসকল, আমাৰ আজিৰ সংবাদ চলন্তিকালৈ স্বাগতম। আজিৰ অনুষ্ঠানত শুনক COVID-19 প্ৰতিষেধক প্ৰদানৰ প্ৰস্তুতি শীৰ্ষক বিষয়ত ৰাজ্যৰ স্বাস্থ্য বিভাগৰ কোল্ড ষ্টৰেজ বিষয়া বিমল কুসুম চৌধুৰীৰ সৈতে হোৱা সাক্ষাৎকাৰ। তেখেতৰ সৈতে কথা পাতিছে অৰুণিমা গোস্বামীয়ে। নমস্কাৰ শ্ৰোতাসকল, আজিৰ সংবাদ চলন্তিকালৈ আপোনালোকক আদৰণি জনাইছোঁ। আৰু আজিৰ অনুষ্ঠানত COVID-19 প্ৰতিষেধক প্ৰদানৰ প্ৰস্তুতি সন্দৰ্ভত আমি কথা পাতিবলৈ লৈছোঁ অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ কোল্ড ষ্টৰেজ বিষয়া বিমল কুসুম চৌধুৰীৰ সৈতে। আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। হয়, যিহেতু অসমত দুটা পৰ্যায়ত ইতিমধ্যে COVID-19 প্ৰতিষেধক প্ৰদানৰ আখৰামূলক অভিযান বা ড্ৰাই ৰাণ ইতিমধ্যে সম্পন্ন হৈছে, অসমৰ আটাইকেইখন জিলাতে হৈছে, গতিকে ৰাজ্যখনে এই ক্ষেত্ৰত প্ৰস্তুতি প্ৰায় আৰম্ভ কৰিছে বা কিছু ক্ষেত্ৰত অগ্ৰগতি লাভ কৰিছে। এই সম্পৰ্কে আপুনি আমাক কিছু কথা জনাওক, ড্ৰাই ৰাণ সম্পৰ্কে। আমাৰ গোটেই ভাৰতবৰ্ষৰ লগতে অসমতো ড্ৰাই ৰাণ প্ৰক্ৰিয়া আমি থাৰ্ড ফেজত আমি কৰিলোঁ। গোটেই অসমত আমি 33টা ডিষ্ট্ৰিক্টত সৰ্বমুঠ আমি 104টা আমি ছেশ্যন ছাইট ছিলেক্ট কৰিছিলোঁ। গতিকে প্ৰতি ডিষ্ট্ৰিক্টত এভাৰেজ আমাৰ 3টা বা ক'ৰবাত 4টা আমি এনেকুৱা ড্ৰাই ৰাণ কৰিছিলোঁ। তাৰ উপৰিও গুৱাহাটীতো আমাৰ কৰা হৈছে। তো ইয়াতে গভৰ্ণমেণ্ট ইনষ্টিটিউচন প্লাছ কিছুমান প্ৰাইভেট ইনষ্টিটিউচনেও আমি ড্ৰাই ৰাণ প্ৰক্ৰিয়া কৰিছোঁ। তো ড্ৰাই ৰাণ প্ৰক্ৰিয়াটো হ'ল একচুৱেলি আমাৰ প্ৰশিক্ষণ বা আখৰা হিচাপে ধৰা হৈছে, যিটো মক ড্ৰিল বুলি কয়। তো আমি কৈছোঁ যে খালি উইদাউট ভেকচিন বাকী চব প্ৰচেছ আমাৰ ঠিকে আছেনে, ফাংচনিং হৈ আছে নাই, তেনেকুৱা আমি পৰিৱেশটো আমি সৃষ্টি কৰিছোঁ, বা যিসকল কৰ্মী বা মেডিকেল অফিচাৰ্ছত জড়িত থাকিব সিহঁতসকলে অলৰেডি অনুশীলন দিয়া হৈছে। ইয়াৰ উপৰি একচুৱেলি প্ৰেক্টিকেল ফিল্ডত কেনেধৰণৰ কৰিব আগবঢ়াব সেইটো কৈছোঁ। যেনেকৈ আমি প্ৰতি ছেশ্যন ছাইটত 3টাকৈ ৰুম আমি আইডেণ্টিফাই কৰিব দিছোঁ, যে ক'ভিড প্ৰট'কল মেইনটেইন কৰি এটা ৱেটিং ৰুম থাকিব, যাতে ডিষ্টেঞ্চটো 6 ফুট ডিষ্টেঞ্চ মেইনটেইন কৰে, এনেকুৱা বঢ়াব পাৰিছে নাই, সোমোৱাৰ লগত আপোনাৰ যাতে হেণ্ড ৱাশ্বিং ছিষ্টেম আছে নাই বা চেনিটাইজিং ছিষ্টেম আছে বা মাস্ক পৰিধান কৰিছে নেকি, এইটো এটা পৰ্যায়ত থাকিব। নেক্সট ভেকচিনেশ্যন ৰুম থাকিব, ভেকচিনেশ্যন ৰুমত আমাৰ ভেকচিনেশ্যন অফিচাৰ থাকিব, এজনে ভেকচিনেশ্যন কৰিব আৰু এজনে ডাটা এণ্ট্ৰি অপাৰেটৰে আপোনাৰ আমাৰ কোৱিন এটা ছফ্টৱেৰ আছে, সেইটো ছফ্টৱেৰ যদি ষ্টাৰ্টিঙত যেনেকুৱা যি বেনিফিচিয়াৰী সোমাব আমাৰ ভেকচিনেশ্যনৰ কাৰণে, প্ৰথমে এজন ছিকিউৰিটি পাৰ্চনেলে চেক কৰিব যে আমাৰ লিষ্ট মতে বা তেখেতৰ ID প্ৰুফ মতে আমাৰ কোৱিনত ছফ্টৱেৰত আছেনে, কাৰণ আৰু তেখেতৰ মোবাইলতো আগতীয়াকৈ এটা মেছেজ যাব যে আপোনাৰ এইটো সময়ত এইটো ছেশ্যন ছাইটত আপোনাক মাতা হৈছে ভেকচিনেশ্যন। তে এইটো চেক কৰি পেলাই ভিতৰত যেতিয়া সোমাব, সোমোৱাৰ লগে লগে আমাৰ লজিষ্টিক কিছুমান আছে, তাৰ লগতে এইটো পৰীক্ষা কৰা হৈছে যে লজিষ্টিক মানে ভেকচিনৰ বাদে আমাৰ চিৰিঞ্জ কেনেকৈ হেণ্ডেল কৰিব, ভেকচিনটো কল্ড চেইন মেইনটেইন কৰি কেনেকুৱা আহিব, 2-8 degrees আমাৰ ছেশ্যন ছাইটটো মেইনটেইন হ'ব, সেইটো প্ৰক্ৰিয়াবিলাক শিকোৱা হৈছে। আৰু কিবা কাৰণত যদি কিবা অসুবিধা হয়, AEFR হয়, সেইটোৰো আমি এটা অনুশীলন কৰিছোঁ। কিবা অসুবিধা হ'লে উইদিন 30 মিনিট যদি আমি তাতে অবজাৰ্ভেশ্যন ৰুমত প্লেচ কৰোঁ, উইদিন 30 মিনিট যদি কিবা অসুবিধা হয় আমি লগালগ 104 লগতো কিবা হ'লে দৰকাৰ আমি কথা পাতিব পাৰোঁ কি কৰা উচিত, বা আমাৰ AFI মেনেজমেণ্ট চেণ্টাৰ আছে, কিবা অসুবিধা হ'লে সেই মেনেজমেণ্ট চেণ্টাৰৰ ফোন নম্বৰটো অকে হৈ আছে নাই, ফাংচনিং হৈ আছে নাই, কোনোবা ৰেছপন্স কৰে নাই, এইটো কৰিছোঁ। বা 108 যদি কল কৰিব লাগে, 108টো আমি ফোন কৰাই ট্ৰায়েল দিয়ে দেখাইছোঁ যে ইহঁতে ৰেছপন্স কৰে নেকি বা কিমান টাইম লাগিব আহিবলৈ। এই গোটেইখিনি প্ৰক্ৰিয়া প্ৰতিটো 104 আমাৰ চেণ্টাৰৰ যোগেদি ড্ৰাই ৰাণ কৰা হৈছিল, এইবিলাক গোটেইখিনি টেষ্ট কৰা হৈছে। আৰু মেইন যিটো আমাৰ ইয়াতে বেনিফিচিয়াৰী লিষ্ট চব ডিজিটেল কৰা হ'ব, আগতে অনলাইন ৰেজিষ্ট্ৰেশ্যন হৈ গৈছে, সেই প্ৰক্ৰিয়াটো চব জেগাই ফাংচনিং হয়নে নহয় চব অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ যোগেদি, তাৰপিছত ৰিপৰ্টিঙো অনলাইন যোগেদি হ'ব, এই গোটেই প্ৰক্ৰিয়াটো ফাংচনিং হয়নে নহয় আমি টেষ্ট কৰা হৈছে। তো এইটো দেখা গৈছে যে আমাৰ 99% মানে ছাকচেছ হৈছে। দুই এটা জেগাত অকণমান যদি অলপ কিবা আখৰ হৈ গৈছিল, এইটো আমি স্পটত আকৌ বুজাই মেলি ট্ৰেইনিং দি এইটো কাৰেক্টিভ একশ্যন লোৱা হৈছে। গতিকে আমাৰ মোটামুটি আমি প্ৰস্তুতি গোটেইখিনি হৈ গৈছে, আমাৰ এতিয়া অসুবিধা নাই, এইটো ভেকচিনেশ্যনৰ কাৰণে আমি উই আৰ ৰেডি ফৰ ডেট। হয়,
প্ৰতিষেধক প্ৰদানৰ বাবে মানে ৰাজ্যখন সাজু হৈ উঠিছে বুলি আপুনি ক'ব খুজিছে। আৰু এই ক্ষেত্ৰত প্ৰতিষেধক গ্ৰহণ কৰাৰ ক্ষেত্ৰত বা শৰীৰত লোৱাৰ ক্ষেত্ৰত সাধাৰণতে বহু লোকৰ কিছু ভ্ৰান্তি থাকে বা ভয় থাকে তেনেকুৱা ধৰণৰ, গতিকে এই ক্ষেত্ৰত প্ৰতিষেধক গ্ৰহণৰ সজাগতা সৃষ্টিৰ বাবে কিবা ব্যৱস্থা কৰা হৈছে নেকি? হয়, আমাৰ সজাগতাৰ কাৰণে একচুৱেলি এটি প্ৰথম পৰ্যায়ত যিটো ভেকচিনেশ্যন আমাৰ হ'ব, এইটো একচুৱেলি আমাৰ অনলি হেল্থ কেয়াৰ ৱৰ্কাৰৰ হ'ব ফাৰ্ষ্ট পৰ্যায়ত। এইটো কাৰণে 175,000 ৰেজিষ্ট্ৰেশ্যন কৰা হৈ গৈছে। হেল্থ কেয়াৰ ৱৰ্কাৰ বলতে নট অনলি ইন গভৰ্ণমেণ্ট চেক্টৰ, আমাৰ গভৰ্ণমেণ্ট চেক্টৰটো আছে প্লাছ প্ৰাইভেট চেক্টৰতো হ'ব, ইভেন নাৰ্ছিং হোমতো য'ত মোৰ দেন 100 ষ্টাফ আছে এইবিলাক নাৰ্ছিং হোমো লোৱা হৈছে, প্লাছ আমাৰ ডিফেন্সৰ ছাইডত বা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিবিলাক হস্পিটেল আছে এইবিলাকো আমাৰ কনচিডাৰ, যেনেকৈ ৰেলৱে হস্পিটেল বা ডিফেন্সৰ এইবিলাকো কনচিডাৰ কৰা হৈছে। তো এতিয়া যে সজাগতাৰ বিষয়ে, এতিয়া পাব্লিক ৰিলেটেড সজাগতা ইমানটো ডেপথলৈ আমি যোৱা নাই, কাৰণ প্ৰথমে আমাৰ যিবিলাক পিছৰ পৰ্যায়ত ভেকচিন দিব ভেকচিনেটৰবিলাক, ইহঁতক প্ৰথমে ভেকচিনে কৰাৰ কাৰণে ব্যৱস্থা কৰা হৈছে। গতিকে যিটো এৱাৰনেছ, এনে আমাৰ এৱাৰনেছ ৰিলেটেড আমাৰ ইণ্টাৰনেলি এৱাৰনেছটো ক্ৰিয়েট কৰা হৈছে, এনেকৈ অপাৰেশ্যনেল গাইডলাইন আমাৰ মোটামুটি ভাৰ্চুৱেল মিটিঙৰ যোগেদি, তাৰপিছত ইয়াৰ পৰা ডিষ্ট্ৰিক্ট লেভেলৰ আমি ট্ৰেইন আপ কৰিছোঁ। ডিষ্ট্ৰিক্ট লেভেলে ফিজিকেলি মানে যিহেতু প্ৰট'কল মেইনটেইন কৰি 25 বা 30 এনেকুৱা ব্লকে ব্লকে সব আমাৰ যিমান ষ্টাফ আছে, ANM আছে বা অংগনবাদী ৱৰ্কাৰ, আশা, যিমান আমাৰ ৱৰ্কাৰ আছে ফ্ৰণ্টলাইন ৱৰ্কাৰ, ইহঁতক গোটেইখিনি এৱাৰনেছ কৰা হৈছে কেনেকৈ কি কৰিব, এনেকৈ ভেকচিন লগ কৰা হৈছে। এইটো কিন্তু এতিয়া পাব্লিক পৰ্যায়ত আমি কৰা নাই, পিছৰ পৰ্যায়ত আমাৰ এইখিনি ভেকচিনেশ্যন হৈ গ'লে তাৰপিছত আমি পাব্লিক ৰিলেটেড এৱাৰনেছটো আমি আনিম, কাৰণ এতিয়া মানুহৰ মাজত ইগাৰনেছটো বহুত বেছি হৈ আছে যে ভেকচিন আহিব আমি ল'ব পাৰিম নেকি। কিন্তু প্ৰথমে যিসকলে ভেকচিন দিব সিহঁতক আগত ভেকচিনে কৰোৱাৰ আমাৰ প্ৰক্ৰিয়াটো চলি আছে। অৰ্থাৎ প্ৰথম পৰ্যায়ত দিব লগা সকলৰ বাবেহে কেৱল সজাগতা সৃষ্টিৰ, কাৰণ আমি অতি বেছি পাব্লিচিটি যদি কৰি দিওঁ, কাৰণ ডিমাণ্ডটো বেছি, সেই তুলনাত ভেকচিনৰ প্ৰডাকশ্যনটো তুলনামূলকভাৱে পৰ্যায়ক্ৰমে হ'ব, এই তুলনাত কম। যেনে আমি প্ৰথম পৰ্যায়ত হেল্থ কেয়াৰ ৱৰ্কাৰ যেনেকৈ আমি 3% টোটেল আমাৰ যিটো হ'ব 3%হে কাভাৰ কৰিম। 3% মিনচ প্ৰথমে আমি হেল্থ কেয়াৰ ৱৰ্কাৰ ধৰক 1% থাকে আৰু এনাদাৰ 2% এনি ফ্ৰণ্টলাইন ৱৰ্কাৰ ইহঁতকো কাভাৰ কৰিম। ফ্ৰণ্টলাইন ৱৰ্কাৰ মিনচ আপোনাৰ যেনেকুৱা ডিফেন্স লাইনৰ হোম গাৰ্ড বা মিলিটাৰী অৰ ক্লিনাৰ, তাৰপিছত আপোনাৰ যেনেকৈ ফিজিঅ'থেৰাপিষ্ট, যিবিলাক একদম ফ্ৰণ্টলাইনৰ মানুহৰ কণ্টেক্টত আহিব পাৰে ইহঁতক দিয়া হ'ব। এই টোটেল আমি 1% প্লাছ 2% এনেকৈ ভাগ কৰি লৈ কৰিম। এইটো 3% মিনচ এবাউট আমাৰ 10 লাখ মানে আহি যাব। কিন্তু প্ৰথমে আমি হেল্থ ৱৰ্কাৰ যিটো কৰিম এইটো এবাউট 2.5 লাখ আমি প্ৰথমে কৰিম। তাৰ পিছৰ পৰ্যায়ত আমাৰ প্লেনিঙত আছে, পিছৰ পৰ্যায়ত আমি এবাউট 50 ইয়াৰ্চ গ্ৰুপৰ কাৰণে আমি ৰাখিম, এইটো এবাউট 50 লাখ আমি কাভাৰ কৰিম। এইটো পৰ্যায়ক্ৰমে হ'ব। যেতিয়া আমাৰ হেল্থ কেয়াৰ ৱৰ্কাৰ হৈ যাব তাৰপিছত আমি পাব্লিক ৰিলেটেড এৱাৰনেছটো ক্ৰিয়েট কৰিম। হয়, নিশ্চয়। আৰু যিহেতু প্ৰতিষেধকসমূহ আহিব তাৰ দুটাকৈ পালি দিব লাগিব নিৰ্দিষ্ট ব্যৱধান, নিৰ্দিষ্ট দিনৰ ব্যৱধানৰ পাছত, গতিকে এনেকুৱা ধৰণৰ হ'ব পাৰে যে এটা পালি লোৱাৰ কিছুদিন পিছত আন এটা ল'ব লাগিব, ইয়াৰ মাজত যদি এগৰাকী ব্যক্তি অসুস্থ হৈ পৰে বা দ্বিতীয় পালিটো গ্ৰহণ কৰিব নোৱাৰে তেতিয়া তেওঁ যদি ল'ব লগা হয় তেওঁ পুনৰ দুটা ল'ব লাগিব নে কেনেধৰণে ব্যৱস্থা ল'ব লাগিব? এনে আমাৰ যিটো ভেকচিনেশ্যন হ'ব এইটো প্ৰথম এটা পালি লোৱাৰ পিছত আফটাৰ 28 ডেজ ছেকেণ্ড পালিটো ল'ব, গতিকে আমাৰ মিনিমাম গেপটো 28 ডেজ থাকিব। যদি অসুস্থ হয় কিবা বেলেগ প্ৰব্লেম হয় আহিব যদি নোৱাৰে, মিনিমাম গেপ মেইনটেইন কৰি আৰু ইয়াৰ পিছত ল'লেও কোনো বাধা নাই। কিন্তু প্ৰথমে আমি 28 দিনৰ আগত আমি ছেকেণ্ড ড'জটো দিব নোৱাৰিম। আৰু আপোনাৰ পৰা জানিবলগীয়া আছে এতিয়া যে প্ৰতিষেধকসমূহ মজুত কৰি ৰখাৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা লোৱা হৈছে বা কিমান মজুত ভাণ্ডাৰ আছে এতিয়া ৰাজ্যখনত? ৰাজ্যখনত যথেষ্ট পৰিমাণৰ মজুত ভাণ্ডাৰ আছে। আমাৰ অলৰেডি যিহেতু এক্সিষ্টিং আমাৰ ইমিউনাইজেশ্যন প্ৰগ্ৰাম চলি থাকে, প্লাছ আমাৰ অলৰেডি ইতিমধ্যে আমি লাষ্ট 21 ডেজত আমি আৰু এটা প্ৰগ্ৰাম কৰিছোঁ যিটো TD ভেকচিনেশ্যন কম্পেইন। TD মিনচ টিটেনাছ এণ্ড ডিপথেৰিয়া, সেইটো আমি 10 বছৰ আৰু 16 বছৰ ল'ৰা ছোৱালীক দিছোঁ। তো সেইটো আমি অলৰেডি লাষ্ট 21 ডেজত আমি অলৰেডি 11 লাখ শিশুক আমি কাভাৰ কৰিছোঁ। প্লাছ অহা 17th
জানুৱাৰী, এইটো ৰাইজৰ কাৰণে আমি ক'ব খুজিছোঁ, অহা 17 জানুৱাৰী 0-5 ইয়াৰ্ছ চিলড্ৰেনসকলক আমি পালছ পলিঅ' প্ৰগ্ৰামৰ যোগেদি আমি পলিঅ' ড্ৰপ আমি দিম। এইটোৰ টাৰ্গেট হৈছে 47 লাখ। ইয়াৰ মাজত আমি মই ক'ব খুজিছোঁ এই চিষ্টেমটো কল্ড চেইন যিটো চিষ্টেম এইটো অলৰেডি এক্সিষ্টিং। আমাৰ প্ৰচেছটো এনেকুৱা হয়, এটা ষ্টেট ভেকচিন ষ্ট'ৰ আছে আমাৰ গুৱাহাটীত আছে আমাৰ হেংৰাবাৰীত, ষ্টেট ভেকচিনৰ ষ্ট'ৰৰ আণ্ডাৰত 5টা আমাৰ ৰিজনেল ষ্ট'ৰ আছে, এটা আছে ডিব্ৰুগড়, এটা শিলচৰ, এটা গোৱালপাৰা, এটা তেজপুৰ আৰু গুৱাহাটীৰ আৰু এটা আছে, 5টা ৰিজনেল ষ্ট'ৰ আছে। 5টা ৰিজনেল ষ্ট'ৰৰ আণ্ডাৰত আমাৰ আৰু 27 ডিষ্ট্ৰিক্ট ভেকচিন ষ্ট'ৰ আছে, 6টা ডিষ্ট্ৰিক্ট যদিও নতুন, তাৰ 33 ডিষ্ট্ৰিক্টৰ ভিতৰত 27টা ডিষ্ট্ৰিক্টত আমাৰ ডিষ্ট্ৰিক্ট ভেকচিন ষ্ট'ৰ আছে। এই 27টা ডিষ্ট্ৰিক্টৰ আণ্ডাৰত আৰু 725 আমাৰ কল্ড চেইন পইণ্ট আছে য'ত আমি ভেকচিন ষ্ট'ৰ কৰিব পাৰোঁ। আমাৰ ৰুটিনলি কি হয়, এই 727 কল্ড চেইন পইণ্টৰ পৰা এভৰি মান্থত 29,444 আমি ৰুটিন ইমিউনাইজেশ্যন কাভাৰ কৰোঁ। গতিকে এই এক্সিষ্টিং চিষ্টেম আমাৰ আছে, তো আমাৰ যিটো ভেকচিন ৰখাৰ কেপাচিটি যিটো, সেইটো আমাৰ ধৰক ষ্টেট লেভেলত যিটো আছে, আমি এট এ টাইম 32 লাখ ড'জ আমি মজুত কৰিব পাৰিম। আৰু ৰিজনেল লেভেলত যিটো আছে, সিহঁতে 16 লাখ ড'জ মজুত কৰিব পাৰে। তেনেকৈ ক্ৰমে ডিষ্ট্ৰিক্ট লেভেলতো যিটো আছে, ডিষ্ট্ৰিক্ট লেভেলত যিটো কেপাচিটি পাৰ ডিষ্ট্ৰিক্টে এভাৰেজ, অন্যান্য সৰু ডিষ্ট্ৰিক্ট ডাঙৰ ডিষ্ট্ৰিক্ট আছে যাৰ তেনেকুৱা কেপাচিটি, সিহঁতে মোটামুটি 8 লাখ 10 লাখ ভেকচিন ষ্ট'ৰ কৰিব পাৰে। আৰু একদম লাষ্ট লেভেলত আৰু 2 লাখ ড'জ, 727ত আৰু 2 লাখ ড'জ কৰিব পাৰে। গতিকে ইমান ভেকচিনটো আমাৰ নাহে, আমাৰ টোটেল অসমত 3 কৰ'ৰ ভেকচিন ৰখাৰ কেপাচিটি আছে। কিন্তু আমাৰ ভেকচিন এতিয়া যিটো আহিব, আমাৰ ভেকচিন আহিব ফাৰ্ষ্ট পৰ্যায়ত ক'ভিড ভেকচিন যিটো আহিব, এইটো 351,000 আমাৰ ভেকচিন ড'জ আহিব। ফ্ৰণ্টলাইন ৱৰ্কাৰ যিটো ৰেজিষ্টাৰ্ড হৈছে, হেল্থ কেয়াৰ ৱৰ্কাৰ, 1,75,000। গতিকে ইমানখিনি ভেকচিন আমি ইজিলি ৰাখিব পাৰিম, যিটো পৰ্যায়ক্ৰম আহিব আমি ৰাখিব পাৰিম, আৰু ডিষ্ট্ৰিবিউচন কৰোঁতে আমাৰ অসুবিধা নহয়। গতিকে কোনো ধৰণৰ মজুতকৰণৰ ক্ষেত্ৰতো অসুবিধা নহয় আৰু এই ক্ষেত্ৰত সফলতা লাভ কৰিব বুলি আশা কৰিব পাৰি। গতিকে আপোনালোকৰ এই প্ৰচেষ্টা সফল হওক আমিও আশা কৰিছোঁ। আপুনি আমাক যথেষ্টখিনি তথ্য দিলে। মই আৰু অলপ কথা ক'ব খুজিছোঁ। ইতিমধ্যে মই আভাস এটা পাইছোঁ, আমি অহা 16 তাৰিখ থ্ৰুআউট দ্য কাণ্ট্ৰি হয়তো ক'ভিড ভেকচিনেশ্যন লঞ্চ হোৱাৰ ইংগিত আমি পাইছোঁ, কালি আমি কনফাৰ্ম হ'ম অহা 16 তাৰিখে। আমাৰ অসমৰ কাৰণে এতিয়া সেইদিনাখন প্ৰথম লঞ্চিঙৰ দিনাখন টোটেল 74 আমাৰ ভেকচিনেশ্যন চাইট ৰেডি কৰা হৈছে, যে প্ৰথম দিন চাইটত আমি আৰম্ভ কৰিব পৰা ব্যৱস্থা হাতত লৈছোঁ যদি হৈ যায়। এইটোৰ যোগেদি আৰু 2টা জেগাত আমাৰ নেশ্যনেল লেভেলৰ পৰা আমাৰ ইয়াতে 2-way কানেকশ্যন থাকিব, নেশ্যনেল লেভেল পৰা ইয়াতে লঞ্চিং কৰিব। আমি মোটামুটি চাইট এটা ছিলেক্ট কৰিছোঁ, তেজপুৰ মেডিকেল কলেজ আৰু ইয়াতে আমাৰ গুৱাহাটী মেডিকেল কলেজ, 2টা কলেজত হয়তো 2-way কানেকশ্যন থাকিব, নেশ্যনেল লেভেলৰ পৰা হয়তো লঞ্চিং কৰিব, আমাৰ মানুহ থাকিব। এইটো আমাৰ প্লেন, এইটো আমি কালি সব কনফাৰ্ম হৈ যাম। গতিকে বিহু শেষ হোৱাৰ লগে লগে হয়তো আমি ভেকচিনেশ্যনটো কৰিম, জাষ্ট লঞ্চ কৰি দিব পাৰিম। গতিকে পৰিকল্পনা অনুসৰি কামবোৰ আগবাঢ়ক। আপোনাক অশেষ ধন্যবাদ, আপুনি আমাক এইখিনি সময় দিলে। আপোনাক কেতিয়াবা আকৌ আমি লগ পাম। ধন্যবাদ। সংবাদ চলন্তিকা শুনিলে। আজিৰ সংবাদ চলন্তিকাৰ প্ৰযোজনা কৰিলে মানস প্ৰতিম শৰ্মাই, সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে। পৰৱৰ্তী সংবাদ চলন্তিকা শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ এই একে সময়তে। নমস্কাৰ।